প্ৰথমে আমি দি লওঁ খাজু বাদামখিনি, তাৰপিছত দুটা ভীমকল আৰু চেনি দিম। চেনিটো যদি আপোনালোকে কমকৈ খায় কমকৈ দিব পাৰে। মই চামুচখন সৰু কাৰণে মই চাৰে চামুচ দিছোঁ। আৰু প্ৰথমে আমি এগিলাচ গাখীৰ দি পিনে মিক্সিত মাৰি ল'ম। আকৌ এতিয়া আমি খুলি আৰু এগিলাচ দিছোঁ, তাৰপিছত আকৌ মিক্সিত মাৰি ল'ম। এতিয়া হৈ গ'ল। এতিয়া আমি চেকনি দি চেকিব লাগিব, যিহেতু ভীমকলৰ গুটিকেইটা থাকি যায়, গুৰি হ'লেও খাবলৈ নোৱাৰি, মুখতে লাগি ধৰিব, সেইকাৰণে আমি চাকি লওঁ। যিহেতু অভিও খাব, সেইকাৰণে আমি চাকি লৈছোঁ। আপোনালোকেও এনেকৈ চাকনি দি চাকি ল'ব। যদিহে জাহাজী কল হয় তেতিয়া নেচাকিলেও হ'ব, এনেকৈও খাব পাৰি। এয়া হৈ গ'ল। আকৌ অকণমান এনেকৈ আছে, এয়া হৈ গ'ল। আমি এতিয়া অভি আৰু হাজবেণ্ডক দিম। এয়া ৰেডি আমাৰ মিল্কশ্বেক। মিল্কশ্বেক ৰেডি খাবৰ কাৰণে। সেইটো মোৰ কাৰণে থৈ দিছোঁ অভিৰ। হাজবেণ্ডক দি আহোঁ, কাম কৰি আছে হাজবেণ্ডে। দেহা কি কৰিছা? মামাং খাবা? মামাং খাবা আৰু নি, মামাং খাবা? কি চাইছা তুমি? বাপৰে, পিপিত কোৱা আকৌ, পিপিত কোৱা। ফেনটো লেতেৰা হৈ আছিলে, অকণমান চাফা কৰি দিলোঁ। মই ঢুকি নাপাওঁ যে জাহ্নৱীক ইয়াতে চকীখন লৈ পিনে চাফা কৰিব দিলোঁ। মই ঢুকি নাপালোঁ আৰু বিছনা চাদৰ চেঞ্জ কৰি ঘামি গ'লোঁ। জাহ্নৱীৰ লগতে পঠিয়াই দিলোঁ অভিক। তো এতিয়া মই চাফ চিকুণ কৰি লওঁ আৰু ইমানো অফিচ গ'ল। তো এতিয়া চাফ কৰি মেলি মই গা পা ধুই তাক লৈ আনিমগৈ, তাৰপিছত তাকো গা ধুৱাই দিম, তাৰপিছত কি কৰোঁ চাওঁ, ভিডিঅ' কৰিব পাৰোঁনে নোৱাৰোঁ দেখাই আছোঁ। হেল্ল' এভৰিৱান, মই গা পা ধুই আহিলোঁ। তো এতিয়া অভি কিবা এটা খুৱাওঁ, খুৱাই পিনি তাক খুৱাই দিব লাগিব, উঠনিৰ পৰা খেলি আছে। অভি খিচিৰি হৈ আছে, অভি খিচিৰি হৈ গ'ল। আৰু ডিম এটা এক্সট্ৰাকৈ বইল কৰি দিছোঁ। ডিমটো মই এক্সট্ৰাকৈ দিম, বহাটো যিহেতু নাখায় অভিয়ে বেয়া পায় বহাটো, তো মই খিচিৰি দিম, মানে মই মিক্স কৰি দিম, নহ'লে মানে নাখাব। ঠিক আছে।
পানী খাবা পানী খাবা মামাং খাবা ৰবা বহিল অ' তাতে থবা অ' ধুনু ল'ৰা বাবা কোৱা খুৱাই দিলোঁ তাক আৰু এতিয়া মই অকণমান টিভি চাম টিভি চাই অলপ তাৰ পাছত ভাত খাম ভাতটো এতিয়া বনাই আছোঁ হ'লে আৰু জাহ্নবীটো ল'লে গ'লগৈ তাক এতিয়া ফোন কৰি মাতিম একেলগে ভাত খাম তাৰপিছত টিভি অকণমান চাম দেহা কেইটা বজাত উঠে আৰু এতিয়া ডাইপাৰ পিন্ধাই শুৱাই থৈছোঁ কাৰণ অকণমান দেৰি হুৱে পেচাব আকৌ পেণ্টটো যদি নিপিন্ধাওঁ পেচাব কৰিলে সাৰ পাই যায় তাৰ টোপনিটো ভাঙি যায় আৰু কান্দে খুব সেইকাৰণে মই টোপনি গ'লে অঁ নাই খোৱা বই চাটনি অকণমান দিলে যোনটো মালাৰ গুটি আৰু ভোট জলকীয়া মিক্সিত মাৰিছে বহুত স্পাইচি বহুত টেষ্টি লাগিছে খাই চাওঁ চ' গাইজ ভাত খাই আজৰি হ'লোঁ আৰু ভিডিঅ' কৰা নহ'লে তো সেইকাৰণে মই আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ আকৌ বাই বাই